পুরা আর্টিফিশিয়াল মানুহ দেখিছে একো আর্টিফিশিয়াল নহয় বাকি সব হাই গাইজ মই ৰিক্সা আৰু ৱেলকাম বেক টু মাই চেনেল আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ আজি ৰাতিপুৱা উঠিয়েই দেখিছোঁ বতৰটো ইমান বেয়া আৰু আজি বুলিয়ে নহয় এইকেইদিন যে কণ্টিনিউ বৰষুণ দি আছে মই ইমান বেয়া পাওঁ এনেকৈ বৰষুণ দি থাকিলে আপোনালোকে বৰষুণ ভাল পায় নে ৰ'দ দিলে ভাল পায় মোক জনাব ৰ'দ দিলে গৰম লাগে হয় কিন্তু অলপ ভালো লাগে ন মাজে মাজে অকণমান ৰ'দো লাগে ইমান কণ্টিনিউ বৰষুণ দি থাকিলে ভাল নালাগে এনিৱে ইয়া ব্ৰাছ কৰিলোঁ আৰু ৰাতিপুৱা উঠি তাৰপাছতে ঘৰখন অকণমান চাফা কৰিলোঁ আজি ইমান আৰু দেখুৱাই নাথাকোঁ আজি বন্ধ আছিলে ঈদৰ আৰু সেইটো কাৰণে অকণমান চাফ চিকুণ কৰিলোঁ তাৰপাছতে আহি কিনে এটা স্কিন কেয়াৰ কৰিম বুলি ভাবিলোঁ এই স্কিন কেয়াৰটো যে বলিউড চেলিব্ৰিটিৰ পৰা ইনফ্লুয়েঞ্চড হৈ কিনে মই কৰা ষ্টাৰ্ট কৰিছোঁ আজি এবছৰমান ধৰি কৰি আছোঁ নাজানো আৰু কিবা ডিফাৰেঞ্চ পাওঁ নে নাপাওঁ বাট কৰি ভাল লাগে কামটো যে মানে ডাঙৰ বল এটাত আইচ কিউবছ কেইটামান দি লওঁ আৰু তাৰপিছত এইটো আইচ ফেচিয়েল বুলি কয় একচুৱেলি চুলিখিনি একদম ওপৰত বান্ধি লৈ পেলাই চুলিখিনি একদম গোটেইখিনি নি কেনে বান্ধি লওঁ আৰু নহ'লে চুলিখিনি মানে পানীত পৰি গ'লে দিগদাৰ লাগিবতো তো গোটেইখিনি একচুৱেলি ওপৰত বান্ধি লৈ এনেকৈ বলটোত মানে মুখখন এনেকৈ ডিপ কৰিলোঁ যিমান দেৰি থাকিব পাৰি আৰু মই এতিয়া কৰি কৰি অভ্যাস হ'ল সেইকাৰণে মই অকণমান টাইম পাৰোঁ থাকিবলৈ 10-15 ছেকেণ্ড থাকি আকৌ এনেকৈ তিনি চাৰিবাৰ যিমানবাৰ ইচ্ছা মানে পাৰি আৰু সিমানবাৰ ডিপ কৰি দিওঁ আৰু মুখখন আইচত আৰু তাৰপাছত সঁচাই কিন্তু একদম ব্লাড ফ্ল'টো যেন বহুত ভাল হৈছে সেনেকুৱা লাগে আৰু এণ্টি এজিঙৰ কাৰণে ভাল বুলি কয় নাজানো পিছত কাম দিয়ে নে নাই বাট এইটো কৰি কেনে নিজকে স্কিনখনত কিবা এটা ভাল কৰিছোঁ যেন লাগে আৰু সেইটো কাৰণে কৰোঁ তাৰপাছত এয়া চাহ বনালোঁ আৰু ঘৰখন মুচিছিলোঁ শুকোৱা নাই আৰু ফ্ল'ৰবিলাক এনেকৈ নুশুকালে মই যে বৰ অশান্তি পাওঁ তাতে খোজকাঢ়িবলৈ সেইকাৰণে ফেন চেন দি অকণমান টাইম শুকাব দিলোঁ তাৰপাছতহে ব্ৰেকফাষ্ট বনাবলৈ কিটচেনত সোমাম বুলি ভাবিছোঁ আৰু চ' এনেকৈ ঘৰ চাফ চিকুণ কৰিলোঁ সদায় সদায় দেখাই থাকোঁ ছানডে ব্লগবিলাকত সেইকাৰণে আজি আৰু নেদেখুৱাওঁ তাৰপিছত আহিছোঁ এয়া ব্ৰেকফাষ্ট বনাবলৈ আৰু ব্ৰেকফাষ্টত আজি এয়া কণী লৈছোঁ আৰু ৰেগুলাৰ যিটো ব্ৰেকফাষ্ট বনাওঁ সেইটোৱে বনাম আজিও কিন্তু আপোনালোকক ডিটেইলছত আজি দেখুৱাবলৈ চান্স পাইছোঁ কাৰণে দেখুৱাম আৰু বাটাৰ লৈছোঁ কণী লৈছোঁ আৰু ব্ৰেড লৈছোঁ চিম্পল ব্ৰেড কণী তেনেকুৱা ধৰণৰ বনাম ব্ৰেকফাষ্টটো আৰু ব্ৰেকফাষ্টত যিমান পাৰে ভেৰাইটিজ অফ নিউট্ৰিশ্যন ল'ব ল'লে ভাল হয় এনেকুৱা নহয় যে অকল আপুনি ৰুটি খাইছে বা কাৰ্বহাইড্ৰেট প্ৰ'টিনৰ লগত অকণমান পাৰিলে হেল্ডি ফেটছ খোৱাটো বেয়া নহয় কম পৰিমাণত ঘি বা বাটাৰ অকণমান খোৱাটো একো বেয়া নহয় তো সেনেকৈ কাৰ্বহাইড্ৰেটৰ নামত আমি ব্ৰেড পাই গ'লোঁ প্ৰ'টিনছত এগত প্ৰ'টিন পাই গ'লোঁ কেলছিয়ামৰ কাৰণে মই গাখীৰো বইল কৰি ল'ম তো তেনেকৈ চবৰে অকণমান চব নিউট্ৰিশ্যন ল'ব লাগে ৰাতিপুৱাৰ যিটো মিল সেইটোত পিছত লাঞ্চ আৰু ডিনাৰত কি কৰে কি নকৰে সেইটো ইমান কথা নাই বাট বেলেঞ্চ ডায়েট এটা লোৱাটো বহুত ইম্পৰ্টেণ্ট দিনেতো ব্ৰেকফাষ্টত হেল্প নকৰা আজি কিয় কৰিছা মই ডিনাৰ বনাওঁ যে সদায় তুমি ডিনাৰ তোমাৰ নিজৰ চেনেলৰ কাৰণে বনোৱা একো মোক হেল্প কৰিব নবনোৱা কিমান কষ্ট কৰি টিচাৰৰ পৰা বনাই আছো আৰু তুমি কৈছা ব্ৰেডহে বনাইছো কি আহিছে চাওঁ বস্তু দি থাকা তলে তলে অৰ্ডাৰ ৱাও বাহ ভাল লাগিছে ধুনীয়া লাগিছে আজি লাঞ্চ বনাম অকণমান স্পেচিয়েল য়াখনি পোলাও চিকেন য়াখনি পোলাও মই শ্বৰ্টছত দেখাইছিলোঁ এবাৰ আপোনালোকক য়াখনি পোলাও বনোৱাৰ অকণমান এটা ক্লিপিং বাট এতিয়া মই ভালকৈ ডিটেইল শ্বেয়াৰ কৰিম আৰু য়াখনি পোলাও বনাবলৈ পিঁয়াজবোৰ একদম পাতল পাতলকৈ কাটি ল'ব লাগিব তাৰ কাৰণে এয়া যে নাইফৰ ছেটটো দেখালোঁ মই আপোনালোকক এইটো বিৰাট এটা ভাল নাইফৰ ছেট হয় তো ইয়াত বিভিন্ন ধৰণৰ নাইফৰ মানে চাইজ আৰু বেলেগ বেলেগ বস্তু কাটিবলৈ বেলেগ বেলেগ তাৰে টাইপ মানে পোৱা যায় আৰু তো এইটো অৰ্ডাৰ দিব পাৰে দেখাই দিলোঁ মই গোটেই নাম চাম সকলোবোৰ চ' এয়া একদম পিঁয়াজটো পাতলকৈ কাটিবলৈ চবচে সৰু নাইফখন লৈছোঁ আৰু সেনেকৈ পাতলকৈ যিমান পাৰে পাতলকৈ কাটিছোঁ আৰু গোটেই মছলাবোৰ চিকেনটোত মিক্স কৰি দিছোঁ মছলা মানে ইয়াত আপোনাৰ নিমখ দৈ
তাৰপিছতে ধনিয়া পাউডাৰ গৰম মছলা হালধি যি যি দিয়ে আৰু তাৰপিছত তেলত পিঁয়াজখিনি এনেকৈ দি দিছোঁ পাতলকৈ কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ এনেকৈ তাৰপাছত যি লং ইলাচি গৰম মছলা গোটা গৰম মছলাবোৰো তেলতে দি দিছোঁ তেনেকৈ মই একদম ভালকৈ দেখুৱাই আছোঁ আপোনালোকে বুজি পাইছে বুলি আশা কৰিলোঁ আৰু তাৰপিছত পিঁয়াজখিনি যেতিয়া ধুনীয়াকৈ ফ্ৰাই হৈ যাব তেতিয়া অকণমান ঘি দি দিম আৰু চিকেন য়াখনি পোলাও বা মটন য়াখনি পোলাও এইবিলাক ইমান ট্ৰেণ্ডিং হৈ আছে ন ৰেচিপি বেলেগৰ পৰা শিকিলেও আপোনালোকে শিকিব পাৰে মই জাষ্ট ব্লগটোত এবাৰ দেখাই দিলোঁ আৰু তাৰপিছত আদা নহৰুখিনি এনেকৈ পিঁয়াজতে দি গোটেই দৈ দি সানি লোৱা চিকেনখিনি দি দিলোঁ দৈ বুলিয়েই নহয় গোটেই মছলা একেলগে সানাই আছিলে চিকেনখিনিৰ লগত তেজপাত চেজপাত সকলোবোৰ আৰু তাৰপাছত এনেকৈ দি কেনে চিকেন বনোৱাৰ নিচিনাকৈ বস্তুখিনি ফ্ৰাই কৰিলোঁ অকণমান বেছি ফ্ৰাই কৰিলেও কথা নাই বাৰু তুমি লিপষ্টিক কিয় লগাই আছা ঘৰতে নেদেখাবা লিপষ্টিক কিয় নেদেখাবা একেবাৰে লিপষ্টিক নোহোৱাকৈ ভিডিঅ'ত উঠিব ইমানো নোৱাৰি ন চ' এয়া বনাই আছোঁ য়াখনি পোলাওটো এতিয়া একো দিয়া নাই ইয়াত অকল চিকেনখিনি ফ্ৰাই কৰি আছোঁ আপোনালোকৰ চব যি মন যায় তাকে দিব পাৰে বাট দৈটো চবচে ইম্পৰ্টেণ্ট দৈটো নিদিলে কিন্তু আকৌ সেইটো য়াখনি পোলাও নহ'ব তো দৈটো দিয়াটো ইম্পৰ্টেণ্ট হয় যেনেকৈ চিকেন কুকাৰ বিৰিয়ানীবিলাক যেনেকৈ বনাওঁ তেনেকুৱাই হয় আৰু য়াখনি পোলাও বেলেগ একো নহয় জাষ্ট বিৰিয়ানীত আমি বিৰিয়ানী মছলাটো দিওঁ বাট য়াখনি পোলাওত মছলাটো নিদিওঁ আৰু কেতিয়াবা বিৰিয়ানীত দৈ নিদিয়াকৈও অৱশ্যে বনাব পাৰি বাট য়াখনি পোলাওত দৈটো মেণ্ডেটৰী হয় বুলি মই জানো নাজানো আৰু দেই বেলেগো কিবা নিয়ম থাকিব পাৰে মই যিখিনি ভিডিঅ' চাই বনাইছোঁ সেইখিনিততো দৈ দিছিলে লগতে আলুও দি দিলোঁ কাৰণ কি আমিতো আলু লাভাৰ্ছ হয় আৰু চিকেন টিকেন ৰিলেটেড বস্তুত আলু নহ'লে ইমানো ভাল নালাগে আমাৰ বাট কিছুমানে নিদিয়েও বাৰু তাৰপিছত তাতে পানী দি দিলোঁ আৰু পানী দি কিনে নৰ্মেল চিকেন কাৰীৰ নিচিনা হ'ল এতিয়া বস্তুখিনি দেখিবলৈ আৰু চিকেনখিনি প্ৰথমতে চিকেন বা মটন যিয়ে দিওঁ আমি প্ৰথমতে হুইচেল দুটামান মাৰাই ল'ম যাতে বস্তুখিনি সিজে তাৰপাছত কুকাৰটো যেতিয়া খুলিলোঁ তেতিয়া দেখিবলৈ এনেকুৱা এটা নৰ্মেল চিকেন কাৰীৰ নিচিনা হ'ল তাৰ ওপৰত দি দিছোঁ চাউলখিনি মই ইয়াত যিটো সোণা শক্তি চাউল সেইটো ইউজ কৰিছোঁ ইয়াত বাচমতি চাউলো ইউজ কৰিব পাৰে বা সৰু সৰু জহা চাউলো ইউজ কৰিব পাৰে আৰু এটা ইনগ্ৰিডিয়েণ্ট ইয়াত দিব লাগে আৰু দিলে ভাল হয় যিটো হৈছে গাখীৰ দৈটো দিছিলোৱে বাৰু অকণমান গাখীৰো পাৰিলে দিব লাগে দিলে বেছি ভাল এটা ফ্লেভাৰ হয় এতিয়া এই বস্তুখিনি আকৌ ছেকেণ্ড টাইম কুকাৰত বহাই হুইচেল মাৰাই দিলোঁ চাগে বুজি পালে চিকেনখিনি ফাৰ্ষ্টতে মাৰাইছিলোঁ তাৰপাছত চাউলখিনি দি তাৰপাছত হুইচেল মাৰাই দিলোঁ আৰু ৰেডি হৈ গ'ল চিকেন য়াখনি পোলাও এইটো চিকেন বিৰিয়ানী কয় চিকেন পোলাও কয় চিকেন য়াখনি পোলাও কয় যি মই যি ক'ব পাৰে মইতো এতিয়া চিকেন য়াখনি পোলাও বুলিয়ে বনাইছোঁ আৰু তো এতিয়া ৰেডি হৈ গ'ল একচুৱেলি মই পোলাওখিনি ভণ্টিৰ কাৰণে লৈ যাম ভণ্টি হোষ্টেলত থাকে তাইৰ এক্সাম চলি আছে শিলপুখুৰী মহৰ্ষিত পঢ়ি আছে তাইৰ কাৰণে মই লৈ যাম বাট আমিও লাঞ্চত আজি এইটোৱে বনাইছিলোঁ তো আমিও খালোঁ অলপ অলপ দুজনে আৰু বাকীখিনি আমি খাই কিনে হটকেছত ধুনীয়াকৈ বস্তুখিনি পেকিং কৰি লৈ লৈছোঁ আৰু পেকিং কৰি ভণ্টিৰ কাৰণে লৈ যাম এতিয়া মই ওলাইছোঁ আৰু ভণ্টিৰ ওচৰত যাম বুলি তাই এবাৰ ক্লাছ 12 পালে আৰু 12ৰ তাইৰ যিটো এনুৱেল সেইটো দি আছে লগতে মই এইটো দেখাই দিলোঁ লিপষ্টিকটো যিটো জুডিঅ'ৰ পৰা কিনিছোঁ আজিকালি চাগে আপোনালোকে মন কৰিছে মই মেক্সিমাম বস্তু জুডিঅ'ৰ পৰাই কিনা হৈছোঁ তাতে ভাল হয় গোটেই কোৱালিটিবোৰ ন কচমেটিক্সবোৰৰ আজিকালি ফেঞ্চি যাবও ইমান দূৰ হ'ল বেলতলাত থকাৰ পৰা ফেঞ্চি যোৱাও নহয় তো বস্তুবোৰ জুডিঅ'ত ভালেই হয় ছেইমেই দাম আৰু কিন্তু কোৱালিটিটো ভাল তো অফক'ৰ্চ জুডিঅ'ৰ পৰা কিনাইতো বেটাৰ হ'ব কাজলটো যিটো লগালোঁ সেইটোও জুডিঅ'ৰ লিপষ্টিকটোও জুডিঅ'ৰ বেলেগ আৰু একো নাই লগোৱা অকল কাজল আৰু লিপষ্টিক অকণমান লগালোঁ এয়া পলিথিনত পেকিং কৰি লৈ লৈছিলোঁ হটকেছটো ভালকৈ আৰু ওলাই দিলোঁ আৰু শিলপুখুৰীলৈ বুলি আৰু বৰষুণ যে দি আছে সন্ধিয়া অকণমান বাৰু বৰষুণটো এৰে সেইটো কাৰণে সন্ধিয়া স্কুটিত যাব পাৰি বাট দিনৰ টাইমত ইমান বেছি বৰষুণ দিয়ে মানে ভাল নলগা হৈ গৈছে আজিকালি গুৱাহাটীত থাকিবলৈ আৰু একদম ঠায়ে ঠায়ে পানী কিবা কিবি বোকা মানে ভালেই নালাগে আৰু ৰ'দ অকণমান দিলে ভাল লাগে মাজে মাজে এতিয়া জু ৰ'দ পাইছোঁ আৰু জু ৰ'দত যিটোহে ট্ৰেফিক জাম লাগে বন্ধৰ দিনবোৰত মানে উইকেণ্ডছ হওক বা বন্ধ হওক এতিয়া বাৰু ফ্লাইঅ'ভাৰ হোৱাৰ পৰা জামটো অকণমান কমিছে কিন্তু চিটি চেণ্টাৰৰ ফ্ৰণ্টত বহুত বেছি ট্ৰেফিক জাম লাগে হলিডেইজবোৰত কাৰণ কিয় এইটো এটা গুৱাহাটীৰ সবচে ডাঙৰ মল বুলি ক'লেও ভুল নহয় আৰু এইটোত এক্সিটৰ ৰাস্তাটো হৈছে জু ৰ'দৰ পিনে যিটো কাৰণে বহুত জাম লাগে বাট ফাইনেলি জু ৰ'দৰ যিখন ব্ৰিজ হয় ফ্লাইঅ'ভাৰ হয় চৰি সেইখন পালে আৰু টেনশ্যন নাই জু ৰ'দৰ ফ্লাইঅ'ভাৰখনো বৰ ভাল ধুনীয়া লগাকৈ বনাইছে ফাইনেলি পালোঁ আহি শিলপুখুৰী আৰু তাইৰ হোষ্টেলৰ ওচৰ পালোঁ তাৰ পৰাই চিপছ টিপছ অকণমান কিনি ল'লোঁ আৰু এনেকুৱা কিবা জুচ টুচ কিনি ল'লোঁ তাইলৈ বুলি তো সেনেকৈ বস্তুখিনি ল'লোঁ আৰু লৈ কিনে তাইৰ ওচৰত গ'লোঁ আৰু
বহুত দিনৰ মূৰতে অহা হৈছে, বহুত দিন আগত, বহুত দিন হ'ল একচুৱেলি, তাই তাত অহাই হোৱা নাছিলে, নিমিলাই হৈছিলে টাইম, তো এতিয়া আজি কেনেবাকৈ মিলালোঁ আৰু। তাইৰ হোষ্টেলৰ তলত অকণমান টাইম ৰখি দিলোঁ, তাই ক'লে ওপৰত আৰু নগ'লেও হ'ব, তাই তললৈ নামি আহিব বুলি, আৰু হাজবেণ্ড আৰু মই তলত ৰখি আছিলোঁ, আৰু ওপৰত যদি মই যাওঁ তেতিয়া অকল মই যাব পাৰোঁ, তেতিয়া হাজবেণ্ডে তাইক লগ নাপায়, সেইটো কাৰণে তাইয়ে তললৈ আহিম বুলি ক'লে। তাৰপিছতে তাইয়ে তললৈ আহি পালে আৰু, আৰু তাইক মই বস্তুখিনি কালি মই হেৰি তোমাৰ শ্বৰ্টছৰ হেৰি চাই আছিলোঁ, ভিউজ বহুত বহুত ভিউজ আহে। আৰু উভতিলোঁ আৰু তাৰ পৰা ঘৰলৈ বুলি উভতিলোঁ, আৰু উভতাৰ টাইমতে বেলতলাৰ বজাৰতে অকণমান মাছ কিনি ল'লোঁ, আৰু আৰু ৰাতি ডিনাৰত কি বনাওঁ কি মানে আৰু দেখুৱাই নাথাকোঁ, কাৰণ কি এটা ৰেচিপি এদিনৰে দুটা লাঞ্চ আৰু ডিনাৰ দুটা দুটা ৰেচিপি যদি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আপোনালোক নিজেই ব'ৰ হ'ব। মাছ কিনিছিলোঁ আৰু কৰক চাই বুলি এখন চাহৰে আছে দোকান, মানে আমাৰ ওচৰতে মানে ভেটাপাৰাতে, তাতে চাহ খালোঁ আৰু লাল চাহ একাপ, আৰু তাতেতো চাহ খাবলৈ ভালেই বাট জেগাখিনি বহুত বেছি কনজেষ্টেড, কেনেবাকৈ বহিব চান্স পাইছোঁ কাৰণেহে আজি ভিডিঅ'টো বনাব পাৰিছোঁ, বহিবই জেগা নাপায়, চাহকাপ বাৰু বেয়া নহয়। তো আহি পালোঁ এয়া ঘৰ, আৰু আহি পাই প্ৰথমতে মই ভাতেই বনাই লওঁ, কাৰণ কি ভাত বনাই থাকোঁতে ইমান বেছি গৰম লাগে, একেবাৰে মই কাপোৰ সলাওঁ আৰু গা ধুওঁ লাষ্টত আৰু, মানে তাৰপাছত স্কিন কেয়াৰ টিন কেয়াৰ কৰোঁ। তো আহিয়ে মই ফাৰ্ষ্টতে ভাত বনাই লওঁ, সদায় মোৰ এইটো মানে এটা হেবিট টাইপৰ হৈ গৈছে, আহিয়ে ফাৰ্ষ্ট কিটচেনতে সোমোৱা যায় আৰু। তো এতিয়া বনালোঁ এনেকৈ, আৰু ফিছৰো এটা চিম্পলকৈ ৰেচিপিয়ে বনালোঁ, এইটো ৰেচিপি মই আগৰ ছানডে ব্লগ এটাত শ্বেয়াৰ কৰিছিলোঁ। তো এইখিনিয়ে আছিলে, আশা কৰোঁ ভিডিঅ'টো ভাল পালে, যদি ভিডিঅ'বোৰ ভাল পায় তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই।